নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল আজি নৱম শ্ৰেণীৰ গণিতৰ অনুশীলনী 12.1ৰ 3 নম্বৰ আৰু 4 নম্বৰ প্ৰশ্নকেইটাৰ সমাধান কৰিম 3 নম্বৰ প্ৰশ্নটো হ'ল এখন উদ্যানত এখন চুচৰা খেতু আছে ইয়াৰ দাঁতিৰ বেৰ এখনত উদ্যানখন সেউজ আৰু নিকা কৰি ৰাখা এই বাৰ্তাটোৰ সৈতে ৰং বুলাই ৰঙীন কৰি থোৱা আছে যদি বেৰখনৰ দাঁতি কেইটা 15 মিটাৰ 11 মিটাৰ আৰু 6 মিটাৰ তেন্তে ৰঙীন কৰি ৰখা ঠাইখিনিৰ কালি উলিওৱা চুচৰা খেতুখনৰ বেৰখন ত্ৰিভুজ আকৃতিৰ বেৰখনৰ আকৃতিটো এনেকুৱা ইয়াৰ দাঁতি কেইটা হ'ল 15 মিটাৰ 11 মিটাৰ আৰু 6 মিটাৰ এতিয়া এই অংশতে লিখা আছে উদ্যানখন সেউজ আৰু নিকা কৰি ৰাখা এই অংশটো ৰং বুলাই থোৱা আছে ৰঙীন কৰি ৰখা ঠাইখিনিৰ কালি উলিওৱা এই অংশটোৰ কালি উলিয়াব লাগে এতিয়া আমি হিৰনৰ সূত্ৰ ব্যৱহাৰ কৰি এই ত্ৰিভুজ আকৃতিৰ বেৰখনৰ কালিটো নিৰ্ণয় কৰিম ধৰা হ'ল বেৰখনৰ দাঁতি কেইটা A B আৰু C য'ত A = 15 মিটাৰ B = 11 মিটাৰ আৰু C = 6 মিটাৰ হিৰনৰ সূত্ৰ প্ৰয়োগ কৰি ত্ৰিভুজৰ কালি উলিয়াব লগা হ'লে প্ৰথমতে আমাক অৰ্ধ পৰিসীমাৰ প্ৰয়োজন গতিকে আমি এই ত্ৰিভুজটোৰ অৰ্ধ পৰিসীমাটো নিৰ্ণয় কৰিম অৰ্ধ পৰিসীমা S = A + B + C এইটো হ'ল ত্ৰিভুজটোৰ পৰিসীমা বাহুকেইটা হ'ল A B C গতিকে ত্ৰিভুজটোৰ পৰিসীমা হ'ব A + B + C অৰ্ধ পৰিসীমাটো হ'ব A + B + C / 2 = এৰ মানটো হ'ল 15 বিৰ মানটো হ'ল 11 আৰু চিৰ মানটো হ'ল 6 / 2 মিটাৰ = 5 1 6 6 6 12 2 উকলিল 1 1 1 2 2 1 3 / 2 মিটাৰ = 16 মিটাৰ এতিয়া আমি অৰ্ধ পৰিসীমা কিমান পালো 16 মিটাৰ এতিয়া ত্ৰিভুজটোৰ কালি হ'ব অৰ্থাৎ বেৰখনৰ কালি হ'ব বেৰখনৰ কালি প্ৰথমতে আমি হিৰনৰ সূত্ৰটো লিখি লওঁ S × S - A S - B S - C ইয়াত S হ'ল 16 - A হ'ল 15 S 16 - B 11 S 16 - C হ'ল 6 এতিয়া কালি উলিয়ালে ইয়াৰ এককটো হ'ব মিটাৰ স্কোৱাৰ 16 × 16ৰ পৰা 15 বিয়োগ কৰিলে হ'ব 1 × 16ৰ পৰা 11 বিয়োগ কৰিলে হ'ব 5 আৰু 16ৰ পৰা 6 বিয়োগ কৰিলে হ'ব 10 মিটাৰ স্কোৱাৰ এটো হ'ব 4 × 4 4 4 গুণ 16 গতিকে 16ক এনেকৈ লিখিলোঁ 4 × 4
1 আৰু 5 পূৰণ কৰিলে হ'ব 5 আৰু 10টো আমি এনেকৈ লিখিব পাৰোঁ 2 পূৰণ 5 মিটাৰ স্কোৱাৰ এতিয়া ইয়াত 4 দুটা আছে এই 4 দুটাৰ পৰা এটা 4 ওলাই আহিব তাৰপিছত 5 আছে দুটা এই দুটা 5ৰ পৰা এটা 5 ওলাই আহিব ইয়াত থাকিব 2 √2 মিটাৰ স্কোৱাৰ ইজ ইকুৱেল টু 4 5 গুণ 20 √2 মিটাৰ স্কোৱাৰ এতিয়া বেৰখনৰ কালি 20 √2 মিটাৰ স্কোৱাৰ অৰ্থাৎ ৰঙিন কৰি ৰখা ঠাইখিনিৰ কালি হ'ল 20 √2 মিটাৰ স্কোৱাৰ তোমালোকে নিশ্চয় বুজিব পাৰিছা 3 নম্বৰ প্ৰশ্নটোৰ সমাধান হৈ গ'ল এতিয়া আমি 4 নম্বৰ প্ৰশ্নটো কৰোঁ তোমালোকে 4 নম্বৰ প্ৰশ্নটো চাই লোৱা 4 নম্বৰ প্ৰশ্নটো হ'ল এটা ত্ৰিভুজৰ দুটা বাহু 18 সেন্টিমিটাৰ আৰু 10 সেন্টিমিটাৰ আৰু পৰিসীমা 42 সেন্টিমিটাৰ ত্ৰিভুজৰ কালি উলিওৱা ইয়াত দুটা বাহুৰ দৈৰ্ঘ্য দিয়া আছে আৰু পৰিসীমাটো দিয়া আছে তৃতীয় বাহুটোৰ দৈৰ্ঘ্য দিয়া নাই আমি পৰিসীমাৰ পৰা সেই তৃতীয় বাহুটোৰ দৈৰ্ঘ্যটো উলিয়াই ল'ব লাগিব তাৰ পিছত ত্ৰিভুজটোৰ কালি নিৰ্ণয় কৰিব দিছে এতিয়া আমি হিৰনৰ সূত্ৰটো ব্যৱহাৰ কৰি ত্ৰিভুজটোৰ কালি নিৰ্ণয় কৰিম ধৰা হ'ল ত্ৰিভুজটোৰ বাহু তিনিটা A B আৰু C য'ত A is equal to 18 সেন্টিমিটাৰ আৰু B is equal to 10 সেন্টিমিটাৰ আমাক দিয়া আছে পৰিসীমা 42 সেন্টিমিটাৰ দিয়া আছে পৰিসীমা 42 সেন্টিমিটাৰ পৰিসীমা মানে ত্ৰিভুজটোৰ বাহুকেইটাৰ যোগফল ইয়াত বাহুকেইটা হ'ল A B আৰু C গতিকে ইয়াত হ'ব A plus B plus C is equal to 42 এৰ মানটো হ'ল 18 সেন্টিমিটাৰ বিৰ মানটো হ'ল 10 সেন্টিমিটাৰ তৃতীয় বাহুটো দিয়া নাই আমাক is equal to 42 18 plus 10 28 plus C is equal to 42 ইয়াৰ পিছত C is equal to 42 minus 28 এটাকে C is equal to 12 8 গলে 4 3 2 গলে 1 এতিয়া তৃতীয় বাহুডালৰ দৈৰ্ঘ্য হ'ব 14 সেন্টিমিটাৰ এতিয়া ত্ৰিভুজটোৰ বাহু তিনিটা হ'ল 18 সেন্টিমিটাৰ 10 সেন্টিমিটাৰ আৰু 14 সেন্টিমিটাৰ এতিয়া হিৰনৰ সূত্ৰ ব্যৱহাৰ কৰি এই ত্ৰিভুজটোৰ কালি নিৰ্ণয় কৰিব লগা হ'লে আমাক প্ৰথমতে অৰ্ধ পৰিসীমাটো লাগিব এতিয়া অৰ্ধ পৰিসীমাটো আমি উলিয়াই লওঁ অৰ্ধ পৰিসীমা S is equal to অৰ্ধ পৰিসীমা মানে পৰিসীমাৰ আধা পৰিসীমা দিয়া আছে 42 গতিকে পৰিসীমাৰ আধাটো হ'ব 42 divided by 2 সেন্টিমিটাৰ is equal to 21 সেন্টিমিটাৰ এতিয়া ত্ৰিভুজটোৰ কালি হ'ব ত্ৰিভুজটোৰ কালি √over S S minus A S minus B S minus C ইয়াত S হ'ল 21 S minus A 21 minus 18
s minus b 21 minus 10 s minus c 21 minus c কিমান 14 ইয়াৰ কালিৰ একক হ'ব সেন্টিমিটাৰ স্কয়াৰ is equal to root over 21 into 21 minus 18 is equal to 3 into 21 minus 10 is equal to 11 into 21 minus 14 is equal to 7 এককটো হ'ব সেন্টিমিটাৰ স্কয়াৰ এতিয়া 21 ক আমি এনেদৰে লিখিব পাৰো 3 into 7 into 3 into 11 into 7 সেন্টিমিটাৰ স্কয়াৰ ইয়াত আছে 3 দুটা গতিকে এটা 3 ওলাই আহিব 7 আছে দুটা গতিকে এটা 7 ওলাই আহিব আৰু মূল চিহ্নৰ ভিতৰত থাকিব 11 সেন্টিমিটাৰ স্কয়াৰ 3 7 গুণ 21 root over 11 সেন্টিমিটাৰ স্কয়াৰ এতিয়া ত্ৰিভুজটোৰ কালি হ'ব 21 root over 11 সেন্টিমিটাৰ স্কয়াৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি 3 নম্বৰ আৰু 4 নম্বৰ প্ৰশ্ন দুটাৰ সমাধান কৰিলো পৰৱৰ্তী ভিডিঅ'ত আমি 5 নম্বৰ আৰু 6 নম্বৰ প্ৰশ্ন দুটাৰ সমাধান কৰিম আজিলৈ ইমানেই ধন্যবাদ